এয়া সব ৰাইজসকল বন্ধু বান্ধৱীসকল এয়া আমাৰ অভিজ্ঞান চেতিয়া অভিজ্ঞান চেতিয়াই এই কথা ক'লে শুনে আৰু এণ্টিবায়'টিক বা দৰৱ এনেকুৱা ধৰণৰ বস্তুবোৰ এই ধুনীয়াকৈ খাব পাৰে আ কৰি দিব এতিয়া ধুনীয়াকৈ নিজে খাব এয়া চব ৰেডি 1 2 3 এতিয়া জ্বৰ হৈ আছে আজি 3-4 দিনৰ পৰা এই গতিকে এণ্টিবায়'টিক খাই আছে আমি বঢ়িয়া ওকে বঢ়িয়া।